যোগী আদিত্যনাথক শুভেচ্ছা কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোনোৱালৰ বিজয়ৰ বাবে অভিনন্দন জনালে সোনোৱালে গামোচা ফুলৰ থোপাৰে অভিনন্দন জনোৱা হয় যোগীক কেন্দ্রীয় নেতৃত্বৰ সৈতে আলোচনাৰ বাবে দিল্লীত যোগী শপত গ্ৰহণৰ পূৰ্বে কেন্দ্রীয় নেতৃত্বৰ সৈতে আলোচনাত বহে সোনোৱালৰ সৈতে আছিল বিজেপিৰ ৰাষ্ট্ৰীয় সাংগঠনিক সম্পাদক বি এল সন্তোষ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।